নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ আৰু সকলোলৈ আজি ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আৰু দেৰিয়ে হ'ল মোৰ ভিডিঅ'টো বনোৱা, কাৰণ ব্যক্তিগত অকণমান কামৰ কাৰণে ভিডিঅ'টো বনাব পৰা নাই। গতিকে এই বসন্তই যেন সকলোৰে জীৱনত সুখ সমৃদ্ধি আৰু আশাৰ বতৰা এইবিলাক যেন লৈ আহে সেয়াই কামনা কৰোঁ। কাৰণ যিহেতু আমাৰ এতিয়া খুব এটা সংকটৰ সময় আৰু এই সংকটৰ সময়ত আমি আমাৰ মৰমৰ বিহুটিক ভালদৰে পালন কৰিব পৰা নাই এইবাৰ। কিন্তু মই এইটোৱে ভাবোঁ যেন আমাৰ জীৱনতকৈ একো ডাঙৰ নহয়, কাৰণ আমাৰ জীৱনটো যদি ৰক্ষা হয় বা জীৱনটো যদি আমাৰ থাকে তেতিয়াহ'লে হয়তো আমি বিহু আহি থাকিব আমাৰ আৰু বিহুটো মানাই যাব পাৰিম। কিন্তু জীৱন নাথাকিলে আমি একো কৰিব নোৱাৰিম। সেইকাৰণে সকলোকে এইটোৱে আহ্বান যেন সকলোৱে ধুনীয়াকৈ ঘৰত থাকি ধুনীয়াকৈ জীৱনটো উপভোগ কৰক এইকেইদিন, কাৰণ যিহেতু আকৌ লকডাউনটো বঢ়াই দিলে মে'ৰ 3 তাৰিখলৈ আৰু উপায় নাই, এনেকৈ থাকিবই লাগিব। আৰু আজি ৰঙালী বিহু বুলি মই তেনেকুৱা একো বেলেগ ভিডিঅ' বনাব পৰা নাই পিঠা পনা, কাৰণ ৰাতিপুৱাৰ পৰা অলপ ব্যস্ত আছিলোঁ, বাহিৰত আছিলোঁ, গতিকে তেনেকৈ মই একো বনাব পৰা নাই। আৰু ৰাতিপুৱাই ঘৰ চৰ ধুনীয়াকৈ মুচি কাচি চাফ চিকুণ কৰি মই চাকি বন্তি দিছোঁ, কিন্তু বিহুৰ দিনত যেন কিবা পিঠা পনা তেনেকুৱা যে আপোনালোকক দেখুৱাম মই বনাই তেনেকুৱা কৰিব পৰা নাই, আৰু এতিয়াও সময় নাই তেনেকৈ বনাব। ইয়াতে আমাৰ খুৰীহঁতে আজি বিহু বুলি চাহ পানীৰ পৰা ভাতৰ গোটেই আয়োজন কৰিছে, আমাৰ কাৰণে খুব ভাল লাগিছে আৰু খুৰীহঁতক ধন্যবাদ। আৰু মোৰ পৰিয়াল দুটিকো খুব মনত পৰি আছে, কাৰণ লগ পোৱা নাই, এই বিহুৰ দিনত যাব পৰা নাই, গতিকে পৰিয়াল দুটিলৈ খুব মনত পৰি আছে। আৰু আজি যিহেতু বন্ধৰ দিন বঢ়ালে গতিকে ভাবিলোঁ গাঁৱত যাম, আমাৰ মাৰ গাঁৱৰ ঘৰখনত, তাতেই মই বন্ধ কেইদিন মই কটাম। আৰু আৰু মই থাকি থাকি অকণমান অসুবিধা ফিল হৈছে, তেনেকৈ তাতেই থাকিম ভাবিছোঁ। গতিকে সকলোৱে ধুনীয়াকৈ এনেকৈ ৰঙালী বিহুটিক অকণমান অকণমান নিজৰ ঘৰতেই পালন কৰক, আৰু ময়ো অকণমান জেতুকা লগাইছোঁ, খুৰীয়ে দিছিলে কালি জেতুকা বটি, গতিকে জেতুকা লগাইছোঁ আৰু মুগাৰ এই সাজযোৰ পিন্ধিছোঁ। বিহু বুলি খুব মন যায় সেয়া মুগাৰ সাজ পিন্ধিব আৰু জেতুকাৰ কথা খুব মনত পৰে, গতিকে তেনেকৈ লগাইছোঁ অকণমান। আৰু গতিকে সেয়াই বন্ধু বান্ধৱীসকল, আমাৰ জীৱনটোক আমি ৰক্ষা কৰিবলৈ হ'লে আমি এনেকৈ সহ্য কৰি থাকিবই লাগিব, কাৰণ যিহেতু কৰোণাটো বিয়পি আছে বহুখিনি, সেইকাৰণে এতিয়া আমি থাকিবই লাগিব। আৰু আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু এই বহাগ বিহুটিৰ আৰু আমাৰ নতুন নৱবৰ্ষৰ এই দিনকেইটাৰ পৰাই যেন আমাৰ গোটেই যিমান সমস্যা আছে সকলোবিলাক সমস্যা যেন আঁতৰি যায় সেয়াই বিচাৰিছোঁ। আৰু খুব সোনকালেই যেন আমাৰ ধুনীয়া এটি দিন আহে, এইবিলাক গোটেই নাইকিয়া হৈ যায় সেইটোৱে বিচাৰোঁ। গতিকে আজিলৈ এৰিছোঁ, নমস্কাৰ।